3 কাজিরঙার পৰা উলাই আহিছিল হাতীৰ এটা বৃহৎ জাক খাদ্যৰ সন্ধানত আৰু আহি এই বৃহৎ হাতীৰ জাকটোৱে হেলেমত প্ৰৱেশ কৰিলে আৰু হেলেমত খেতি পথাৰ খাই গোচকি বিনষ্ট কৰি পেলালে বনৰিয়া এই হাতীৰ জাকটোৰ ফলতে এতিয়া অঞ্চলবাসীয়ে উচা কৰি নিশা কটাবলগীয়া হৈছে জনাইছে এই মুহূৰ্তত সমূহ টাইমিটৰ দৰ্শকক সবিশেষ এই বাতৰিৰ বিষয়ে হেলেমত বনৰিয়া হাতী মানুহৰ সংঘাত निशा बुरोई पथार बनरिया हाथी मुक्त विचरण हाथी गसक नष्ट हल शीघा धाननी पथार हाथी भय विनिद्र रजनी कटाई अंचलबास काजिरंगार खाद्यर सन्धान ऊला पचिश त्रिश जनिया हाथी जाकेता आरिभंगा कुरुआ बस्ती कुरुआ पथार और बालिकाक आतंक सृष्टि हाथी जाकटे बन विभाग खबरियार पिछतो बन विभाग लोक उपस्थित हुआ ना स्थान अभियोग उत्थापित स्थानीय लोक दृश्यांश देखा टाइमिटर समूह दर्शक यहदर खेती पथार गोसकी नष्ट पेलाले हाथी ये पचिश त्रिशार त्रिश जनिया एट बृहत जाके और यह हाथी जाकटे बर्तमान समय खेती पथार एक भयंकर परिस्थिति सृष्टि जार फल বিনিত্র রজনী কটাইছে অঞ্চলবাসী আরিভঙ্গা কুরুয়া বস্তি কুরুয়া পথার আর বালিগাঁত হাতির আতঙ্কর ফলতে এতিয়া উজাগরে নিশা কটাবলে বাধ্য হয়ে পড়েছে অঞ্চলবাসী সমুদ্রামিত দর্শক দৃশ্যাংশ দেখাইছো এইদরে খেতি পথারত খেতি পথারর বস্তু খোয়ার উপরও গোসকি সমস্ত বিনষ্ট কৰি পেলালে এইদৰে বনৰিয়া হাতীৰ জাকটোৱে আৰু কাজিৰঙাৰ পৰা ওলাই আহিছিল এই হাতীৰ জাকটোৱে খাদ্যৰ সন্ধানত আৰু তাৰ পিছতে হেলেমত প্ৰৱেশ কৰিলে আৰু হেলেমত আৰিভংগা কুৰুৱা বস্তি কুৰুৱা পথাৰ আৰু বালিগাঁৱত আতংকৰ সৃষ্টি কৰিলে অৱশ্যে এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ পিছতে স্থানীয় ৰাইজে গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপন কৰিছে আৰু স্থানীয় ৰাইজে কৈছে যে বন বিভাগক এই হাতীৰ জাকটোৰ বিষয়ে সমগ্র কথা অবগত কৰাৰ পিছতো বন বিভাগে এই পৰ্যন্ত কোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা নাই কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই যাৰ ফলত উজাগৰে নিশা কটাবলৈ বাধ্য হৈ পৰিছে এই অঞ্চলৰকে আমাৰ সমূহ টাইমিটৰ দৰ্শকক মন্তব্য দেখুৱাই লৈছো কোনো গুৰুত্ব নিদিয়ে গতিকে ইয়াত ৰাইজৰ একদম পানী তাহান নচৰা অৱস্থা হৈ গৈছে প্ৰত্যেক বছৰে হাতী আহে ইয়াত ঝটকা আগত দিয়া হৈছিল যদিও বুড়ৈ নদীৰ খহনীয়াই গোটেই লৈ গ'ল তাৰ পৰা কোনেও ইয়াত কাণখাৰ লগোৱা নাই ৰাইজে নিজে বাঁহ চাহ কাটি ঝটকাৰ ব্যৱস্থা কৰি আছে আৰু অহাকালিও এইটো ব্যৱস্থা কৰিব প্ৰশাসনৰ ফালৰ পৰা কিবা এটা সুবিধা দিলে আৰু ভাল হ'লহেঁতেন ক'ৰ পৰা আহে হাতীকেইটা হাতী ইফালে খষ্ট খংজন ব্ৰহ্মপুত্ৰৰ পৰা ওলাই আহে আৰু গোটেই ইয়াত ধান খাই পেলাই গুচি যায় এইবাৰ ৰাইজে বহুত কষ্টত খৰাং বতৰ হোৱা সত্ত্বেও ইয়াত ধান খেতি লগাইছিল এই বেচেৰা এইটো যিজনৰ ইমানকে খালে তেখেতটো এজন মিস্ত্ৰী দিন হাজিৰা কৰা লোক আৰু লকডাউনৰ কাৰণে তেখেতে এইবাৰ হাজিৰাও কৰিব নোৱাৰি এইটো ঋণধাৰ কৰি পেলাই খেতি লগাইছিল